নমস্কাৰ, আজিৰ আহমেদ গুৱাহাটীবাসীৰ বাবে এটা ডাঙৰ খবৰ লৈ আহিছোঁ। কাইলৈৰ পৰা গুৱাহাটীৰ বিভিন্ন প্ৰান্তত নাপাব পানী যোগান। জাইকাৰ পানী যোগান 15 দিনৰ বাবে বন্ধ থাকিব আৰু এই সন্দৰ্ভত ইতিমধ্যে উপায়ুক্তই জাৰি কৰিছে নিৰ্দেশনা। মহানগৰবাসীৰ বাবে এটা ডাঙৰ খবৰ লৈ আহিছোঁ এই মুহূৰ্তত। কাইলৈৰ পৰা পানী যোগান নাপাব মহানগৰীৰ কেইবাটাও অঞ্চলত। ফুল প্লেটত এই খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ এটা বিগ ব্ৰেকিং নিউজ। 15 দিনৰ বাবে গুৱাহাটীত বন্ধ হ'ব জাইকাৰ পানী যোগান। পানী বন্ধৰ বাবে উপায়ুক্তই ইতিমধ্যে নিৰ্দেশনা জাৰি কৰিছে। এটা ডাঙৰ খবৰ, এই সময়ছোৱাত পানী নাপাব চানমাৰী গান্ধীবস্তিৰ বাসিন্দাই। এতিয়াৰ পৰাই আপোনালোকে পানী যোগাৰ কৰি লওক। 15 দিনৰ বাবে গুৱাহাটীত বন্ধ থাকিব জাইকাৰ পানী যোগান। খাৰঘূৰীৰ জল বিস্ফোৰণৰ যি ঘটনা, সেই ঘটনাৰ তদন্ত কৰিবলৈ ইতিমধ্যে 3জনীয়া কমিটি গঠন কৰা হৈছে আৰু তাৰ মাজতেই এই কথা ঘোষণা কৰা হৈছে। পবিত্ৰৰাম খাউণ্ডৰ নেতৃত্বত 3জনীয়া কমিটি গঠন কৰা হৈছে আৰু 3দিনৰ ভিতৰতে এই যি কমিটি, তেওঁলোকৰ তদন্তৰ প্ৰতিবেদন দিব লাগিব। উপায়ুক্তই এই নিৰ্দেশনা ইতিমধ্যে জাৰি কৰিছে। চানমাৰী গান্ধীবস্তিৰ লগতে আন কেইবাটাও অঞ্চলত পানী যোগান বন্ধ থাকিব জাইকাৰ। ইতিমধ্যে আপোনালোকে জানে যে মহানগৰীৰ খাৰঘূলীত কালিৰ দিনটোত এটা ভয়ংকৰ ঘটনা সংঘটিত হৈছিল। আমি যদি সম্ভৱ হয় কালি কি পৰিৱেশৰ সৃষ্টি হৈছিল, 500 মিটাৰলৈকে পানী উঠিছিল ওপৰলৈ আৰু তাৰ পাছত ভয়ংকৰ ঘটনা সংঘটিত হৈছিল। এগৰাকী মহিলাৰ মৃত্যু হৈছিল, কেইবাজনো লোক গুৰুতৰভাৱে আহত হৈছিল, যান বাহন, গাড়ী, মটৰচাইকেল পানীৰ ঢৌৱে উটুৱাই নিছিল, ঘৰ দুৱাৰৰ বিস্তৰ ক্ষতিসাধন কৰিছিল আৰু এই যি ঘটনা ঘটিছিল, এই ঘটনাৰ তদন্ত ইতিমধ্যে ঘোষণা কৰা হৈছে। 3জনীয়া কমিটি গঠন কৰা হৈছে, সেই কমিটিয়ে তদন্তৰ প্ৰতিবেদন 3দিনত দিব লাগিব আৰু তাৰ মাজতেই এই খবৰ প্ৰকাশ কৰা হৈছে যে মহানগৰীৰ কেইবা ঠাইত কাইলৈৰ পৰা 15 দিনৰ বাবে জাইকাৰ যি পানী যোগান, সেই পানী যোগান বন্ধ থাকিব। গুৰুত্বপূৰ্ণ খবৰ বিশেষকৈ মহানগৰবাসীৰ বাবে। আপোনালোকে এতিয়াই বাল্টি টেংকিত পানী জমা কৰি ৰাখক। বিশেষকৈ চানমাৰী আৰু গান্ধীবস্তি অঞ্চলৰ যিসকল লোক আছে তেওঁলোকৰ বাবে এই গুৰুত্বপূৰ্ণ খবৰ। জাইকাৰ পানী যোগান বন্ধ থাকিব 15 দিনলৈ। খাৰঘূলীৰ যি ভয়ানক ঘটনা, সেই ঘটনাৰ তদন্ত কৰিবলৈ ইতিমধ্যে 3জনীয়া কমিটি গঠন কৰা হৈছে। সেই 3জনীয়া কমিটিয়ে 3দিনৰ ভিতৰত তেওঁলোকে প্ৰতিবেদন দাখিল কৰিব লাগিব আৰু তাৰ মাজতেই প্ৰকাশ কৰা হৈছে মহানগৰীৰ বিভিন্ন প্ৰান্তত জাইকাৰ যি পানী যোগান, সেই পানী যোগান 15 দিনলৈ বন্ধ থাকিব। থৈ গৈছে, তেওঁলোকে বহুত ডাঙৰ ভুল কৰিছে। আমাৰ নিচিনা দুখীয়া মাইখিনি গোটেই পাহাৰৰ পেটে ভাতে খাই থকা মানুহ, দিন হাজিৰা কৰা মানুহ, কিবা কৰি ঘৰকেইটা অলপমান ঠিক কৰি লৈছে ৰ'দে বৰষুণে বাচি থাকিম বুলি, আজি সেইখিনিৰো আশা ভৰসা শেষ কৰি পেলাইছে। ইমান ডাঙৰ প্ৰজেক্টৰ কাম কৰিছে কিন্তু এই মানুহখিনিৰ কথা তেওঁলোকে ভবা নাই। চৰকাৰী কাম আমি হাতত লৈছোঁ, কিবা হ'লে আপোনালোকে চৰকাৰক কমপ্লেইন কৰক, এইবিলাক কথা তেওঁলোকে